হয় উজনি অসমত যিবিলাক শস্যৰ প্ৰধানকৈ খেতি কৰা হয় তাৰ ভিতৰত আটাইতকৈ প্ৰধান আৰু গুৰুত্বপূৰ্ণ খেতিয়েই হ'ল ধান খেতি আৰু বৰ্তমান এই বাৰিষা কালত ইতিমধ্যেই কৃষকে চহা খেতিয়কে পথাৰত মাটি চহাবলৈ আৰম্ভ কৰিছে কঠীয়া পাৰিবলৈ আৰম্ভ কৰিছে যাতে সময়মতে কঠীয়া ন ভুই পাতিব পাৰে বা ধান উৎপাদনৰ বাবে ৰুব পাৰে কিন্তু এইবাৰ বিশেষকৈ দেখা গৈছে অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰ জিলাতো ধা চৰকাৰীভাৱে যি ধান বীজ আচলতে বহুত কমকৈ এইবাৰ যোগান ধৰিব পৰা হৈছে ইয়াৰ কাৰণ কি মই সেই বিষয়ে জানিবলৈ চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে মই জনাব বিচাৰিছোঁ বিগত বৰ্ষত শিৱসাগৰ জিলাৰ বাবে প্ৰায় ছশ কুইণ্টেল বীজ আহিছিলে ধানৰ বীজ বীজ খেতিয়কক যোগান ধৰিবলৈ আহিছিলে কিন্তু এইবাৰ পঞ্চাছ শতাংশ কমকৈ আহিছে কেৱল ইমানেই নহয় ঠায়ে ঠায়ে ইতিমধ্যেই যি বীজ যোগ ধানৰ বীজ যোগান ধৰা হৈছে বহু খেতিয়কৰ এটা অভিযোগ অভিযোগ কৰিছে যে যথেষ্ট পতা নাহিছে বীজত মই এই বিষয়ে জানিব বিচাৰিম মোৰ কাষত বৰ্তমান আছে শিৱসাগৰ জিলা কৃষি বিষয়া আছে তেওঁৰ কাৰ্যালয়ত মই উপস্থিত আছোঁ মই জানিব বিচাৰিম এইবাৰ বিগত বৰ্ষতকৈ যথেষ্ট কম আচলতে বীজ যোগান ধৰিব পৰা গৈছে কাৰণটো কি জানিব বিচাৰিম এই বছৰ আমাৰ এতিয়ালৈকে কেইবাটাও আঁচনিৰ যোগেদি আমি ধানবিলাক আচলতে বিতৰণ কৰা হয় আৰু আমি এলটমেণ্ট যিটো পাওঁ তাৰ ভিত্তিতে আমি সোতৰটা কৃষি স্বত্ৰত আমি যোগান দিওঁ বীজখিনি আৰু ইতিমধ্যে আমাৰ এই বছৰৰ কাৰণে আমি কমিউনিটি নাৰ্চাৰী বুলি যিটো কওঁ বানপীড়িত কৃষকসকলক আমি সকাহ দিবৰ কাৰণে যদি বানপানী হয় তেনেকৈ কৃষকৰ কাৰণে আমাৰ এশ পঞ্চাছ কুইণ্টল বীজ ইতিমধ্যে আহিছে আৰু আমি বিতৰণ কৰিছোঁ তাৰ ভিতৰত বাহাদুৰ চাবুৱান বুলি জাতটো আছে আৰু ৰঞ্জিত চাৱুৱান আছে আৰু আৰ কে ভূঞাই ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনাৰ অধীনত আমাৰ এতিয়ালৈকে আঠাৱন্ন কুইণ্টল সাধাৰণ কৃষকৰ কাৰণে ধান আহিছে আৰু আন এটা আঁচনিত আমাৰ চাৰে বাইছ কুইণ্টল ধান আহিছে আৰু মুঠতে গোটেই জিলাখনেতে আমি ইতিমধ্যে তিনিশ আশী কুইণ্টল বীজ যোগান দিছোঁ আৰু ইয়াৰ ভিতৰতে আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰই কেইটামান আঁচনি আছে তেওঁলোকৰ তেওঁলোকেও প্ৰায় ডেৰশ কুইণ্টল ধান শ্ৰাৱনী আৰু নুমলী

গোটেইকেইটাকে আমি সময় অনুপাতে আমি ভগাই দিওঁ গতিকে ধৰক তিনি চাৰি কুইণ্টল এনেকুৱা ধান তিনি চাৰি কুইণ্টল ধান আপুনি বিশ ত্ৰিশজন কৃষকক আমি যোৰাব পাৰোঁ তাৰ পৰা হয় এখন পঞ্চায়তত এনেকে ধৰণে আমি মানে যোগান দিব পাৰোঁ খালি এটা ইয়াৰ লগত ভাল দিশো আছে বাৰু যদিও আমাৰ চৰকাৰে যোৱা বছৰ বা এইবছৰ এলটমেণ্ট যেনেকে পায় আমি তেনেকেই দিওঁ কিন্তু আমি এনেকে কিছুমান কৃষক আমি তৈয়াৰ কৰিছোঁ যি মানে চাৰ্টিফাইড চিট বুলি যে কয়

কথাটো এনেকুৱা মই আন এটা প্ৰক্ৰিয়াতে ক'ব বিচাৰোঁ যিহেতু যিখিনি আমাৰ চিট আমি যোগান দিওঁ সেইখিনি আমি টেষ্ট কৰাই লওঁ মানে কে ভিকটো আমি টেষ্ট কৰাওঁ জাৰ্মিনেশ্যন টেষ্ট কৰাওঁ আৰু তাত কিমান ইনাৰ্ট মেটেৰিয়েল আছে আপুনি যিটো হেৰিৰ কথা কৈ আছে পতানৰ কথা ইনাৰ্ট মেটেৰিয়েল বুলি আমি কওঁ সেইটো আমি টেষ্ট কৰাইহে আচলতে খেৰিকক যোগান ধৰোঁ গতিকে আমি যিহেতু টেষ্ট কৰাইছোঁ প্ৰথমতে আমাৰ যিটো টেষ্ট ৰিজাল্ট তাত কিন্তু আমি তেনেকুৱা পতান পোৱা নাই হয় এয়া শিৱসাগৰ জিলা কৃষি বিষয়াৰ ভাষ্য মই পুনৰ জনাব বিচাৰোঁ শিৱসাগৰ জিলাখনত প্ৰায় সত্তৰ হেজাৰ হেক্টৰ ভূমিত ধান খেতিৰ উৎপাদনৰ বাবে ব্যৱহাৰ কৰা হয় সত্তৰ হেজাৰ কৃষিভূমি আছে আৰু ইতিমধ্যেই মাটি চহাবলৈ আৰম্ভ কৰিছে কিন্তু লক্ষণীয় দিশ হ'ল এইবাৰ বিগত বৰ্ষসমূহৰ তুলনাত প্ৰায় পঞ্চাছ শতাংশ কমকৈ ধানৰ বীজ যোগান ধৰিবলৈ সক্ষম হৈছে অসম চৰকাৰ তথা অসমৰ কৃষি বিভাগে ইয়াৰ কাৰণ কি উদ্ধতম কৰ্তৃপক্ষই আচলতে জানিব পাৰিব কিন্তু এই মুহূৰ্তত সকলো পঞ্চায়তত ধানৰ বীজ যোগান ধৰিবলৈ সক্ষম নহয় কেৱল ইয়াৰ শিৱসাগৰ জিলাৰ সমস্যা নহয় সমগ্ৰ অসমতে এইবাৰ আচলতে জিলাই জিলাই পূৰ্বৰ তুলনাত কমকৈ ধান যোগান ধৰিবলৈ সক্ষম হৈছে যাৰ বাবে বহু খেতিয়কে বিমুখ হ'বলগীয়া হৈছে বিভিন্ন জিলাত বীজ বিচাৰি অনাগত সময়ত লক্ষণীয় হ'ব এই সমস্যা সমাধান কেতিয়া হ'ব কৰিবগৈ কাৰণ ইতিমধ্যেই কঠীয়া সিঁচাৰ সময় প্ৰায় হৈ গৈছে আৰু কিছুদিনৰ পিছত সময় উকলি যাব লক্ষণীয় হ'ব চৰকাৰে তথা কৃষি বিভাগে এই বিষয়টো কি ধৰণে গুৰুত্ব সহায় ল'ব